ধুনিয়াকে পারিব তাৰ চাটনি বনাম হা লাউদি বয়লাৰ মাংস বহুত ভাল লাগে একদম সেম বাপেকৰ নিচিনা হৈছে খিচিৰি খাব নিবিচাৰে মোৰ ভণ্টি আছিলে যে কাকন তাই মানে এটা জব পাইছে হেই গাইজ গুড মৰ্ণিং এতিয়াৰ পৰা 9:30 বাজিছে আৰু মই আহিছোঁ কিচেনত কিবা এটা খাবলৈ মানে অথনিৰ পৰা কিবা কিবি কামেই কৰি আছোঁ আৰু ৰাতিপুৱা টাইমত উঠি আম্মাক দিলোঁ আব্বাক দিলোঁ দানিছক খোৱালোঁ মিষ্টাৰক দিলোঁ দি মেলি তাৰপিছত মই কাঁহী বাতি ধুলোঁ আৰু এতিয়া মই আহিছোঁ কিবা এটা খাবলৈ আৰু মানে মোৰ মানে যেতিয়ালৈকে কিচেনখন মানে চাফা নাথাকে মোৰ মানে শান্তি নাথাকে মই আগতে ৰাতিপুৱা টাইমতে উঠি কাঁহী বাতি ধুই দিওঁ নহ'লে ভাল নালাগে আৰু একগাল কাঁহী বাতি ওলাই ইমানখিনি যে ধুব লাগে মোৰ এই কামটো সবচে বেয়া লাগে লাইফত মানে এই কামটো সবতকৈ বেয়া পাওঁ কৰি কিন্তু উপায় নাই খালেতো লেতেৰা হ'বই আৰু মই মানে চেষ্টা কৰোঁ যিমান পাৰোঁ কমকৈ কাঁহী বাতি লেতেৰা কৰিবলৈ কিন্তু মানে ফেমিলিত অকণ মানুহ বেছি থাকিলে যোনে যি পাৰে সেইটো বস্তু ইউজ কৰি এনেকৈ থৈ দিয়ে যে তাৰ লগৰ ছোৱালীজনীয়ে কল কৰিছিলে তাইৰ লগত অকণ কথা পাতিলোঁ আৰু ছোৱালীজনীয়ে মই গৰম পানী বহাই দিছোঁ কাপোৰ মানে ধুম যে অকণ গৰম পানী ধুলে তেতিয়া সোনকালে মানে চাফা হৈ যায় মই ডেইলি গৰম পানী দি একচুৱেলি ধুওঁ মানে জানিছোঁ কাপোৰ চাফা নহয় গৰম পানীতেই ধুব লাগে আৰু এইফালে মই এতিয়া দুটা ডিম লৈছোঁ এই দুটা খাই লওঁ ৰ'ব ৰাতিপুৱা উঠিয়ে দৌৰিব লাগে গম পাইছেনে বহি খোৱাৰ টাইমেই নাই জানিছে আহিলে তাৰপিছত মানে সি কান্দিব তাক লৈ অকণ ঘূৰিব লাগিব তাৰপিছত খোৱা তাৰপিছত গা ধোৱা এইখিনিতো থাকেই তাৰপিছততো আকৌ জহুৰ আছে আগে আগে ৰান্ধিব লাগে আৰু এইফালে আমাৰ গছৰ দুটা লাও এটা পলিথিনৰ ভিতৰত আছে আনহঁতৰ ঘৰত দিব বুলি ভাবিছিলে সিহঁতৰ ঘৰত বোলো অলৰেডি লাও আছে তাৰপিছত আবা লৈ নগ'ল আৰু দুটা লাও আছে আৰু এইফালে লাও শাক এইফালে চব কাঁহী বাতি ধুই মেলি ধুনীয়াকৈ থৈ দিলোঁ আৰু এয়া মই গেছটো চাফা কৰিলোঁ আৰু একচুৱেলি মই কেইদিনমানৰ পৰা মানুহজনক কৈ আছিলোঁ যে এটা গেছৰ মানে ষ্ট'ভ ল'ম নতুন চাই তো মিষ্টাৰে মানে পাত্তাই নিদিয়ে মোক একচুৱেলি মানে এইটো অকণ বেয়া হৈ আছে এই বাৰ্ণাৰটো দি কম কম জুই ওলায় আৰু এইটো সৰু হয় এইটো ডাঙৰ হয় কিন্তু আজিকালি মানে মই চব এইটোতেই বনাই আছোঁ এইটোৰ পৰা কম কম জুই ওলাই যে দুবাৰ ঠিক কৰালোঁ ইফালে আমাৰ মানে ঘৰৰ সন্মুখেদি হেৰি যায় আৰু এনেকৈ গেছ টেছ ঠিক কৰি দিয়ে কুকাৰ চুকাৰ বেয়া হ'লে ঠিক কৰি দিয়ে তাৰপিছত দুবাৰ ঠিক কৰালোঁ কিবা জাম হৈছিলে বোলে কিবা নাট চাট মানে সলাই দিলে এতিয়া আকৌ ছেম মানে একদম কম কম ওলায় তো এতিয়া মই মিষ্টাৰক কৈছিলোঁ এটা ধুনীয়া চাই ষ্ট'ভ এটা লৈ দিয়ক এয়া চিচাৰ থাকে যে তো মই ইউটিউবত ৰিভিউ চালোঁ বহুতৰে মানে চিচাৰ পেষ্টিজৰ যে থাকে তো পেষ্টিজৰ ল'ম ল'ম বুলি ভাবি আছিলোঁ তাৰপিছত চবেই কৈ আছে পেষ্টিজৰ নাযায় মানে বেয়া হৈ যায় কম দিনতে বেয়া হৈ যায় তো এতিয়া কি ল'ম তাকেই ভাবি আছোঁ আৰু এয়া ষ্টীলৰো থাকে বহুত ধুনীয়া থাকে চাৰিটা বাৰ্ণাৰ থকাকৈ তো মই ভাবিছোঁ দুটা নহ'লে তিনিটা বাৰ্ণাৰ থকাকৈ ল'ম আৰু চাৰিটা বাৰ্ণাৰ হ'লে চাগে মোৰ এইটো শ্লেপটোত মানে নাটিব চাগে তো বহুত প্ৰব্লেম হৈ গ'ল এতিয়া কি কৰোঁ কি নকৰোঁ তাকেই ভাবি আছোঁ ৰোজাৰ আগতে মোটামুটি ল'ম কিবা এটা যিয়ে নলওঁ আৰু নহ'লে ইণ্ডাকশ্যন কিবা এটা এনেকৈ লৈ দিম ইণ্ডাকশ্যনৰ হেৰি চৌকা তো তাকে ভাবি আছোঁ আৰু ইফালে এই চচপেনটো চাকচোন ষ্টীলৰ হোৱাৰ কাৰণে এয়া চাকচোন দেখিছেনে মই বালি দি ধুনীয়াকৈ মাজোঁ বালি দি মাজিলে আকৌ প্ৰব্লেম হয় কাটি যায় যে দেখিছেনে মানে পুৰি পুৰি যায় এইটোত মই অকল দানিছৰ কাৰণে চেলেগ বনাওঁ দানিছৰ কাৰণে আনিছিলোঁ ষ্টীল হোৱাৰ কাৰণে একদম ৰঙা হৈ গৈছে দেখিছেনে ষ্টীলৰ বস্তু ইউজ কৰিবলৈ ভাল আৰু ষ্টীলৰ বস্তুত বনাবলৈ ভাল কিন্তু জানেনে কলা হৈ যায় যে ভাল ষ্টীল ল'ব লাগে তেতিয়া কলা নহয় কিন্তু এইবিলাক বস্তু কলা হৈ যায় এয়া দেখিছেনে এইটোত মই অকল দানিছৰ কাৰণে বনাওঁ আৰু সৰু বাচ্চাৰ মই এটা মানে হেৰি চাইছিলোঁ যে সৰু বাচ্চাৰ খানা পিনা চব ভাল ষ্টীলত বনাব লাগে এইবিলাক এলুমিনিয়ামৰ বস্তুত বোলে বনাব নালাগে সেইটো কাৰণে মই ষ্টীলৰটোতেই বনাওঁ অকণমান পুৰি যায় ছাইডৰ ফালে দেখিছেনে কিবা গৰম কৰিব হ'লে মই এইটোতেই চব কৰোঁ তো কোনো নাই এতিয়া চব ধুই মেলি থ'লোঁ আৰু এতিয়া কাপোৰ কানি ধুই দিম এইফালে গৰম পানী হৈ গ'ল দানিছ এইফালে চোৱা তোমাৰ আব কি কৰি আছে ই চোৱা বগৰী ছিঙি আছে দেখিছেনে কেনেকৈ উঠিছে একদম বালিৰ ওপৰত উঠি এফালে মিষ্টাৰে বগৰী ছিঙি আছে এতিয়া ধুনীয়াকৈ পাৰিব তাৰপিছত চাটনি বনাম হা আমি বগৰী চাটনি খাম দানিছাকৈ বগৰী ভৰ্তা খাব এইফালে মই বনাই আছোঁ চিকেন এই দেখিছেনে এতিয়া চিকেনত লাও দিম আজি লাও দি বনাইছোঁ এয়া চব এইফালে মোৰ লাও তৰকাৰী প্ৰায় হৈ গ'ল
এতিয়া ওপৰত অকণ গৰম মছলা দি দিছো লাউ দি চিকেন বনাইছো কিতিয়া বা আপোনালোকে এনেকে বনাই খাইছে নে লাউ দি বয়লাৰ মাংখ বহুত ভাল লাগে স্কিন হহ দিলে আৰু বেছি ভাল লাগে বয়লাৰ মানে স্কিন দিলে এতিয়া খাই বেছি ভাল লাগে আৰু ইফালে মই বনি আছে শুকান মাছ লগত দিছো আলু লাউ শাক আৰু আপোনাৰ উৰহি দিছো আৰু বেঙেনা দি দিছো এখন লৰাই দিছো পানী একদম কমকৈ দিছিলোঁ শাকৰ পৰা অলৰেডি পানী ওলাই যায় মোৰ এনেকুৱাই হয় সদায় মানে এনেকৈ শুকান শুকানকৈ কিবা বনাব গ'লে পানী বহুত বেছি হৈ যায় মানে শাকৰ আঞ্জা বনালে পানী বহুত কমকৈ দিব লাগে ইফালে ঠাণ্ডা দিনত মানে এনেকুৱা মানে শুকান মাছ লাউ শাক বা ৰঙালাউৰ শাক এনেকৈ হেৰি দি বনালে বহুত ভাল লাগে খাই মোৰতো বহুত ভাল লাগে শাহুমাও খাই ভাল পায় বাকী আমাৰ ঘৰৰ সেনেকৈ মিষ্টাৰে ভাইটিয়ে বা খাব নিবিচাৰে এনেকৈ ল'ৰা মানে খাই ভাল নাপায় কিন্তু মানে আমি মাইকী মানে খাই বহুত ভাল পাওঁ এনেকুৱা এইফালে শুকান মাছো হৈ গ'ল এই দেখিছেনে একদম পানী চানী নাই ধুনীয়াকৈ একদম শুকাই দিছোঁ আৰু এয়া এইফালে মিষ্টাৰে ভাত পানী খাই মেলি এতিয়া তামোল খাই আছে নামাজ পঢ়ি আহিলে আৰু আপোনালোক সকলোকে জুম্মা মোবাৰক সেয়া চাওকচোন বহুত দিন পিছত আপোনালোকক দেখাইছোঁ মানুহজনক অকণমান শকত হৈছে যে এইটো কাৰণে নজৰ লাগিব বুলি নেদেখাব ন আমাৰ দানিছে যেতিয়াৰ পৰা চলিড খোৱা ষ্টাৰ্ট কৰিছে মই ফাৰ্ষ্ট আৰম্ভণি হোমমেড চেৰিলেক দি কৰিছিলোঁ আৰু এতিয়া নতুন নতুন কিবাকিবি বস্তু ট্ৰাই কৰি থাকোঁ যিহেতু সি ডাঙৰ হৈ আহি আছে আৰু মই মাজে মাজে চিৰা দিওঁ অ'টছ দিওঁ চিৰাৰ লগত কল নহ'লে আপেল এনেকৈ মেচ কৰি দিওঁ সি খুব ধুনীয়াকৈ খায় আৰু আলহামদুলিল্লাহ এতিয়ালৈকে একো প্ৰব্লেম হোৱা নাই একো এলাৰ্জি হোৱা নাই সব বস্তু এনেকৈ লাহে লাহে ট্ৰাই কৰি আছোঁ আৰু এতিয়া মই কিবাকিবি ভেজিটেবল এনেকৈ বইল কৰি দিওঁ আৰু সি খুব ধুনীয়াকৈ লাহে লাহে এনেকৈ খাই প্ৰথমে একদম পিউৰি বনাই দিছিলোঁ আজিকালি অকণ মেচ কৰি দিওঁ গোটা গোটা হ'লে সি মাৰিৰে মানে চুবাই খাব পাৰে তো সেনেকৈ মানে আন্তাজত বনাই দিওঁ আৰু বহিবা তুমি ভাত পানী খাই দানিছক লৈ এতিয়া ৰ'দত বহিছোঁ অকণ আৰু এতিয়া মানে গৰম দিন আহি গ'ল চাগে এতিয়া ইমান ঠাণ্ডা নালাগে আৰু দুপৰীয়া টাইমত চাওঁ কেনে কি কৰে কি কৰে আমাৰ দানিছে ইমান উৎপতীয়া হৈছে নহয় এঠাইত বহি থাকিব নিবিচাৰে এতিয়া মই উঠাই দিছোঁ উঠাই দিছোঁ এৰা বহা ভালকৈ বহা পৰিবা তুমি কাপোৰ কানি আনি এইফালে জপাবলৈ লৈছোঁ আৰু এই দানিচকেইটা মানে তিতা হৈ আছে যে এনেকৈ ষ্টেণ্ডতে থৈ দিওঁ আৰু এইফালে চাওঁ মোৰ বেটা ধুনীয়াকৈ টোপনি পাৰ উঠি বহি আছে চাওকচোন কেনেকৈ বহি আছে গুড মৰ্ণিং হৈ গ'ল এতিয়া দানিছ সি মানে নিজে নিজে ভয় লাগে ন মই কেতিয়াবা মানে বাহিৰত কাম কৰি থাকোঁ কিটচেনত থাকোঁ তাৰপিছত এনেকৈ শুৱাই থৈ যাওঁ নহয় ছাইডত গাৰু তাৰপিছত ব্লেংকেট এনেকৈ দি থৈ যাওঁ বেৰৰ নিচিনা কৰি দি থৈ দিওঁ যাতে মানে উঠি গ'লেও নপৰে ইমান ভয় লাগে মোৰ মানে কি বুলি ক'ম আপোনালোকক তাৰপিছত শিপনীৰ পৰা উঠি নিজে নিজে মানে ব্লেংকেটৰ তলৰ পৰা লাহেকৈ ওলাই এনেকৈ বহি থাকিব তাৰপিছত কেতিয়াবা মাত দিয়ে কেতিয়াবা মাত নিদিয়ে এনেকৈ বহি বহি খেলি থাকে কেতিয়াবা মানে কান্দি দিয়ে আৰু মাতিবতো নোৱাৰে খালি কান্দিব পাৰে আৰু অ' কৰিব পাৰে ন কি খাবা এতিয়া তুমি খিচিৰি খাবা আৰু আমাৰ দানিছে খিচিৰি ইমান খাব নিবিচাৰে ভাল নাপায় একদম ছেম বাপেকৰ নিচিনা হৈছে খিচিৰি খাব নিবিচাৰে বেটাটো আমাৰ দানিছে কি খায় জানেনে ব্ৰকলি খায় ন সেইদিনা ব্ৰকলি চুপ বনাই দিছিলোঁ যে ধুনীয়াকৈ খাইছে কচ্চ কচ্চ মানে ব্ৰকলি খায় গাজৰ খায়
আৰু এইফালে মই মিছোৰ পৰা কেইখনমান প্লেট অৰ্ডাৰ দিছিলোঁ আৰু আজি আহি পালে তো ঠিক আছে বলক আনপেক কৰোঁ আৰু আপোনালোকে জানেনে আজিকালি মিছোৰ পৰা বহুত ভাল আহে কোৱালিটি বহুত ভাল আহে মই মাজে মাজে কিবা কিবি কিচেনৰ বস্তু এনেকৈ লৈ থাকোঁ আৰু এয়া দেখিছে এনেকুৱা প্লেট মোৰ তাত দুখনমান আছিলে ৰাউণ্ড শ্বেপৰ হয় কিন্তু এতিয়া মই স্কুৱাৰ শ্বেপৰ অৰ্ডাৰ দিছোঁ আৰু ইয়াত ছখন আছে ছখন মোৰ 450 কিমান টকা পৰিছিলে আৰু এয়া দেখিছেনে কোৱালিটিটো বহুত ভালেই আছিলে আৰু মিডিয়াম চাইজৰ আছিলে ইমান ডাঙৰো নাছিলে সৰু নাছিলে আৰু ৰোজা আহি আছে ৰোজা মাহত এনেকুৱা প্লেটত খাবলৈ বহুত ভাল লাগে ধুনীয়াকৈ চব বস্তু এনেকৈ সজাই পৰা দিব পাৰে আৰু প্লাছ আপোনাৰ যদি সৰু বাচ্চা আছে 2-3 বছৰ ধুনীয়াকৈ ভাত খায় তেতিয়াহ'লে এনেকুৱা প্লেটত দিলে ধুনীয়াকৈ মানে দিব পৰা যায় আৰু চব বস্তু এনেকৈ আৰু সিহঁতে মানে নতুনত্ব বিচাৰে কিবা এটা বস্তুত নতুনত্ব বিচাৰিলে খুব ভাল পায় আৰু এনেকুৱা প্লেট মই আইনকো এখন দি দিলোঁ আৰু বাহিৰৰ পৰা কাপোৰ কানি আনি চব জাপি থ'লোঁ আৰু এতিয়া মই বেডখনো ঠিক কৰি লৈছোঁ আৰু সৰু বাচ্চা থাকিলে যে বেডখন কেতিয়াও পৰিপাতি হৈ নাথাকে মানে আপুনি যিমানেই ভালকৈ নাৰাখক কিয় অকণমান পিছে পিছে যিহেতু টোপনি যায় আৰু ব্লেংকেট থাকিলে এনেকুৱা দেখিবলৈ বেয়া লাগে নহয় একো নাই উপায় নাই এতিয়া কি কৰিব আৰু যিহেতু ঠাণ্ডা দিন তলত নমাবও নোৱাৰোঁ ঠাণ্ডা লাগিব বুলি বিচনাতেই খেলা ধূলা কৰা হয় আৰু এনেকৈ আৰু সি মই এইখিনি কৰি থাকোঁতে ইমান জোৰছে চিঞৰিছে আম্মাই ভাবিছে মই চাগে ৰুমত নাই বাহিৰত গৈছোঁ তো আম্মা মানে দৌৰি আহিলে নামাজ পঢ়ি আছিলে আৰু এতিয়া বহি বহি তৰ্জি পঢ়ি আছে আৰু সি কানি আছিলে তাৰপিছত মোৰ ওচৰত আহিব মই আকৌ ল'লোঁ এনেকৈ থ'লোঁ এই কৌতে কৌতে দিনবোৰ পাৰ হৈ আছে আৰু আৰু মাছালা দানিছ ডাঙৰো হৈ আছে আৰু এতিয়া 9 মাহত পৰিছে তো ঠিক আছে আপোনালোকে দানিছৰ কাৰণে দোৱা কৰিব আৰু গাছ আজিকালি আমাৰ মানুহৰ আনহেল্ডি লাইফষ্টাইলৰ কাৰণে আমি কিমান বেমাৰ আমি নিজেই মাতি আনিছোঁ আমি নিজেই নাজানো আৰু বিশেষকৈ ছোৱালীসকলৰ যে PCOS প্ৰব্লেম যে বহুত বেছি হৈ আছে আৰু এইকেইটা প্ৰব্লেম হ'লেতো গমেই পাইছে কি হয় আৰু মোৰ যিহেতু PCOS আছিলে মই কেনেকৈ কিউৰ কৰিছোঁ বহুতেই মোক সুধি থাকে মই ক'ত ট্ৰিটমেণ্ট লৈছিলোঁ কেনেকৈ ঠিক কৰিছোঁ আৰু কেনেকৈ কনচিভ কৰিলোঁ মাছালা এতিয়া মোৰ তাত ডানিছ আছে তো আপোনালোকে বহুতেই মানে কনচিভ কৰিব বিচাৰিছে বিয়া হোৱা যিসকল আছে মোক বহুতেই মানে ইনষ্টাগ্ৰামত মেছেজ কৰে তো মই ভাবিছোঁ ডিটেইল এটা ভিডিঅ' ধুনীয়াকৈ বনাম আৰু আন কি খাবি কোনটো খাবি এইফালে বজাৰ আনিছে আৰু এইফালে বিলাহী আৰু এয়া যদি হৈছে এয়া বগৰী হয় মিঠা আছে মই দুটা ধুনীয়াকৈ ধুই লৈ খাই আছোঁ বাকী এইফালে বজাৰ কেইটামান থৈছোঁ সন্ধিয়া মই দানিছক সদায় কিবা এটা ভেজিটেবল দিবলৈ চেষ্টা কৰোঁ কেতিয়াবা মই আলু মটৰ এনেকৈ মিক্স কৰি দিওঁ কেতিয়াবা খিচিৰি গাজৰ এনেকৈ কিবা কিবি এনেকৈ মিলাই মিলাই দি থাকোঁ আৰু মাজে মাজে খুব ধুনীয়াকৈ খায় আৰু মাজে মাজে ডিষ্টাৰ্ব কৰে খাব নিবিচাৰে দেখিছেনে আজি একদম মানে খোৱা নাই বহুত কমকৈ খাইছোঁ এইফালে মই মাছ বনালোঁ মটৰ আলু আৰু দুটামান বেঙেনা দিছোঁ আৰু এইখিনি মাছ অকণ হালধিগুড়ি দি থৈ দিম আৰু এয়া মাছ খুব ভাল লাগে খায় কিন্তু কাটিবলৈহে দিগদাৰ আমাৰ ধুনীয়াকৈ কাটি দিছে এইটো তোমাৰ পানী বটল এইটো পানী বটল তোমাৰ খোৱা এতিয়া মিষ্টাৰ আহিছে এতিয়া কেনেকৈ খেলি আছে মোৰ লগত অথনি নেখেলে কানি আছিলে খুব একদম ভাগৰি গৈছোঁ আৰু চাওক বিচনা মই ক'ত কৰিছিলোঁ ইয়াতে দুটা ব্লেংকেট আছে পাতল চাই চাওক এটা আৰু এইটো এটা দুইটা একে ৰঙৰ তো এই দুটাত এনেকৈ পাৰি ইয়াতে খেলিছিলোঁ এতিয়া মিষ্টাৰ বিচনাত উঠাই ল'লে মানে বিচনাত ভয় লাগে বহুত ভয় লাগে সি মানে এনেকৈ কয় যে চাওক মিষ্টাৰ এইটো এনেকৈ দি দিছে সেইটো কাৰণে এয়া চাওক বেৰ দিব লাগে খেলনাৰে নেখেলে সেই গাছ ভাত পানী খাই এতিয়া এনেকৈ বহিছোঁ আৰু আমি এয়া চাওকচোন দানিছে কি উৎপাত লগাই আছে ইমান দুষ্ট হৈছে নহয় মোৰ বেটা মানে কি বুলি ক'ম আপোনালোকক সেইফালে সেইফালে চাওক ইমান দুষ্ট কৰে ন ইমান দুষ্ট হৈছে ইমান দুষ্ট ইমান দুষ্ট মাছ আল্লা কিবা ক'বা তুমি ক'বা তুমি ক'বা তুমি কিবা আৰু মই মানে বহুত দিনৰ পৰা আপোনালোকক কম কম বুলি ভাবি আছিলোঁ মোৰ ভণ্টি আছিলে যে কাকন তাই জাগৃত কলেজত পঢ়ি আছিলে এইবাৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ এক্সাম দিছে ছেকেণ্ড ছেমিষ্টাৰত উঠিব আৰু তো তাই মানে এটা জব পাইছে আৰু মানে জবটোৰ বিষয়ে এতিয়া মই ডিটেইলছ ভালকৈ এতিয়া মই যিহেতু ঘৰত যোৱা নাই সেনেকৈ মানে ভণ্টিক যিমানখিনি সুধিছোঁ আব্বাই যিমানখিনি কৈছে সেইটো মানে মানে টাটা কোম্পানী হয় আৰু জাগিৰোডৰ বহুত ছোৱালীয়ে দিছে অকল ছোৱালী মানে এমপ্লয় লাগে
তো তাইর হোস্টেলর বহুত কেজিনে দিছিলে আৰু তাই সিলেক্ট হৈছে আৰু তাই এতিয়া বৰ্তমান বেংগালুৰুত আছে একদম সব থকাৰ পৰা একদম মানে লৈ গৈছিল যে সব হেতৰ মানে খৰচ দিছে ধুনিয়াকে আৰু তাই এতিয়া বৰ্তমান জব কৰি আছে আৰু প্ৰায় দুসপ্তাহ হ'ল ন প্ৰায় দুসপ্তাহ হ'ল মই আপোনালোকক জনাম বুলি ব্লগ এটা বনাম বুলি মানে টাইম পোৱা নাই যিহেতু মই দানিছক লৈ ভালকৈ এতিয়া ব্লগ কৰিব নোৱাৰোঁ ইমান উৎপাত কৰে মানে গম পাইছে আৰু আৰু বহুতকেইজনী পাইছে জাগুদৰ পৰা মানে বহুতকেইজনী গৈছে আৰু আৰু সিহঁতৰ মানে হোষ্টেলৰ পৰা বহুতকেইজনী দিছিলে আৰু কেইজনমানে গৈছে কেইজনমানে যোৱা নাই তাই মানে বহুত ইচ্ছা আছিলে জব এটা কৰিবলৈ তো ফাইনেলি ইমান কম এজতে জব পাইছে আৰু ভাল চেলাৰিও এটা দিব তো কোম্পানীত মানে কিবা ইলেকট্ৰনিকৰ পাৰ্টছ সেনেকৈ মানে শিকাব তাৰপিছত কিবা কিবি আৰু এনেকৈ এতিয়া ট্ৰেইনিং হৈ আছে বৰ্তমান তো বহুত ভাল লাগিছে আৰু আপোনালোকক জনাম বুলি ভাবি আছিলোঁ ব্লগ কৰাই নহয় আৰু তাই মানে আমাৰ মানে চবৰ ভিতৰতে তাই বহুত শান্তশিষ্ট আৰু তাই তাই মানে ঘৰত কামো বেছি কৰে তাই মানে একদম বহুত হেৰি আছিলে তাই যে জব পালে কোনেও ভবাই নাছিলে একদম আমাৰ মানে ফেমিলিৰ আমাৰ ৰিলেটিভ চবেই বহুত মানে হেপি হৈছে আৰু তাইৰ এই খবৰটো শুনি তো ঠিক আছে আজি ব্লগটো যদি চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব